আমি যে ৱৰ্ডত চাম এখন এপ্লিকেশ্যন কেনেকৈ টাইপিং কৰা হয়। ধৰি লোৱা হ'ল কিবা এখন আমি এপ্লিকেশ্যন টাইপিং কৰিব বিচাৰিছোঁ। আমি এপ্লিকেশ্যনখন কেনেকৈ টাইপিং কৰিম, কেনেকৈ আৰম্ভ কৰিম সেই বিষয়ে আমি জানিব বিচাৰিছোঁ। তো আমি এটা পেজ লৈ ল'লোঁ। ইয়াত তুমি পেজ লেআউটটো সদায় চাইজটো A4 কৰি ল'বা। বাই ডিফল্ট লেটাৰ থাকিব। লেটাৰটো বাই ডিফল্ট থাকিলেও প্ৰিণ্টাৰত কিন্তু আমি A4 পেজখনে সোমোৱাম, যিহেতু আমাৰ A4 পেজখনে সাধাৰণতে এভেইলেবল থাকে, লেটাৰ পেজখন সাধাৰণতে নাথাকে। A4 লৈ ল'লোঁ। তাৰপিছত আমি চাব পাৰোঁ যে লেফ্ট ছাইডত কিমান মাৰ্জিন ৰাখিম। যিহেতু আমি এখন এপ্লিকেশ্যন কৰিম, এপ্লিকেশ্যনখন ছাবমিট কৰি দিয়াৰ পিছত সেই পেপাৰখনৰ লেফ্ট ছাইডত কিছুমান অন্য আৰু ফৰৱাৰ্ডিং বা অন্য নোট কিছুমান লিখাৰ প্ৰয়োজন হ'ব পাৰে। তো আমি অলপ জাগা এৰি দিয়াটো ভাল। তাৰ কাৰণে আমি মাৰ্জিনছত গৈ লেফ্ট ছাইডত আমি বঢ়াই দিব পাৰোঁ। কাষ্টম মাৰ্জিনছত যাব লাগিব। ইয়াৰ পৰা নৰ্মেল মাৰ্জিনটো লোৱা আছে, চাৰিওফালে 1 ইঞ্চ কৰি দিয়া আছে। গতিকে আমি কাষ্টম মাৰ্জিনছত গৈ অকল লেফ্ট ছাইডত আমাক লাগে যেনিবা 1.5 ইঞ্চ আৰু বাকী এইটো টপত আহি গ'ল 1 ইঞ্চ। লেফ্ট ছাইডত লাগে যেনিবা 1.5 ইঞ্চ। অ'কে, ঠিক আছে। অ'কে, লেফ্ট ছাইডত অকণমান বেছিকৈ জেগা থাকিব লাগিব। তেতিয়া আমি আৰম্ভ কৰোঁ। এপ্লিকেশ্যনখন তুমি বিভিন্ন ধৰণে লিখিব পাৰা, কালে লিখিবা, কি কথা যি কথা। আমি এটা উদাহৰণ হিচাপে লৈ লওঁ 2 এণ্টাৰ দিলোঁ। নেক্সট তুমি ইয়াতে টেব দিব পাৰা, এবাৰ দুবাৰ টেব দি দিয়া। আমি লিখিছোঁ MLA মেম্বাৰ অফ আমি MLA লৈ লিখিছোঁ। নেক্সট এণ্টাৰ দিলোঁ, টেব দিলোঁ, ইয়াৰ তললৈ লৈ আহিলোঁ যে মংগলদৈ কনষ্টিটুৱেঞ্চি, মংগলদৈ কনষ্টিটুৱেঞ্চিৰ MLA লৈ আমি লিখিছোঁ। তাৰপিছত আহিলে ইয়াত দুবাৰ এণ্টাৰ কৰি দিয়া, অকণমান গেপটো ডিফাৰেঞ্চিয়েট হৈ যাওঁ। তাৰপিছত আমি লিখিছোঁ যে ছাবজেক্ট, টেব দিয়া এবাৰ, ইয়াতে তুমি কলনটো দিয়া। নেক্সট আৰু এবাৰ টেব দিয়া, ইয়াত তুমি লিখা প্ৰেয়াৰ ফৰ IAY হাউচ, এণ্টাৰ দিয়া। তাৰপিছত তুমি ইয়াতে ডেটটো লিখা, আজি ডেটটো তুমি লিখা। কাৰেণ্ট ডেট পাবৰ কাৰণে আমি কি কৰিছিলোঁ, ডেট এণ্ড টাইম, ইনচাৰ্টত গৈ ডেট এণ্ড টাইম কৰি দিলে যাতে আমি কাৰেণ্ট ডেট এণ্ড টাইমটো পাই যাওঁ। অ'কে, থাৰ্ছডে May 14, 2020 এণ্টাৰ। তাৰপিছত ডাবল এণ্টাৰ কৰি ইয়াতে আমি দেয়াৰ ছাৰ এণ্টাৰ দিলোঁ। নেক্সট টেব দিয়া, এই বস্তুটো সমানত লৈ আহিবা, এইটো সমানত আমি লিখিলোঁ উইথ এপ্লিকেশ্যনখন লিখি গ'লোঁ। এতিয়া মই এনেই টাইপিং কৰি দিছোঁ, পেৰাগ্ৰাফটো ভৰাই দিছোঁ। 4-5টামান পেৰাগ্ৰাফত লাইন আছে। নেক্সট এণ্টাৰ কৰা, ফুল ষ্টপ দি পেৰাগ্ৰাফটো যেনিবা হেৰাই গ'ল। নেক্সট এণ্টাৰ কৰি দিয়া, আৰু এবাৰ এণ্টাৰ দিয়া, টেব দিয়া। তাৰপিছত তুমি আমি আৰু দুটা পেৰাগ্ৰাফ, ছেকেণ্ড পেৰাগ্ৰাফটোত আৰু দুটামান লাইন টাইপ থাকিব, লিখিলোঁ। তাৰপিছত ফাইনেলি থেংকিং ইউ, এতিয়া আমি ক্ল'জ কৰি দিলোঁ। এণ্টাৰ দিয়া, তাৰপিছত আৰু এবাৰ এণ্টাৰ দিয়া। এতিয়া তুমি ইয়াত লিখিব পাৰা yours faithfully, এণ্টাৰ দিয়া। ইয়াত লিখা নামটো, your name,
ফোন নাম্বাৰটো আমি দিব পাৰোঁ এটা ফোন নাম্বাৰ দিলোঁ এতিয়া হৈ গ'ল এতিয়া আমাৰ মেইন ফৰ্মেটটো হৈ গ'ল ইয়াক আমি অকণমান সজাম সজাব লাগিলে কি কৰিবা সাধাৰণতে এইখিনি বোল্ড কৰি ৰাখিব পাৰিলে ভাল হোমত গৈ বোল্ড অলপ মোটা কৰিছে ডাঙৰ কৰি দিছে যিহেতু এইটো মেইন হেডিং এইটো তুমি বোল্ড কৰি লোৱা আৰু এইটো ইটালিক বা আণ্ডাৰলাইন কৰি দিয়া তাৰপিছত এইটো বোল্ড ইটালিক কৰি দিয়া তাৰপিছত এইখিনি আমি চেণ্টাৰ কৰি দিব পাৰোঁ তাৰপিছত ইণ্ডেন্স লগাই অলপ এইফালে আনি দিয়া যাতে এইফালে থাকি যায় এইটো বোল্ড কৰিলোঁ কৰি দিয়া এইবিলাক মাজত পেৰাগ্ৰাফৰ স্পেচটো অলপ কমাই দিব পাৰা এইটো 0 কৰি দিয়া সমান হৈ থাকক তেনেকুৱা এইকেইটাৰ মাজৰ পেৰাগ্ৰাফ স্পেচকেইটা সমান কৰি দিয়া 0 কৰি দিয়া অ'কে এতিয়া আমাৰ এখন এপ্লিকেশ্যন টাইপিং হৈ গ'ল বা এইটো তুমি অলপ চাইজ ডাঙৰ কৰিব পাৰা ফাইল ছেভ তাৰপিছত আমি ছেভ কৰিম মাই ডকুমেণ্টছত এপ্লিকেশ্যন টু MLF ছেভ কৰি দিলোঁ ফাইলটো ছেভ হৈ গ'ল প্ৰিণ্ট প্ৰিভিউ চাব পাৰোঁ ফাইল প্ৰিণ্টত গৈ এনেকুৱা লাগিব ইয়াত এটা অলপ অসুবিধাজনক এটা দেখা গৈছে যে গোটেই পেজখনৰ ওপৰৰ ইমানখিনিতে আমাৰ পেজখন শেষ হৈ গৈছে তললৈ বহুত টেক্সট যিহেতু নাই তলৰখিনি বেছি জাগা ৰৈ গৈছে তাৰ কাৰণে তুমি অকণমান সজাই দিব পাৰা তাৰ কাৰণে বেলেগ একো নাই তুমি এইকেইটাৰ লাইন স্পেচিংটো অলপ বঢ়াই দিয়া লাইন স্পেচিং যিটো আছে তুমি 1.5 লাইন অ'কে তলফালে বাঢ়ি আহিব আৰু ইয়াতে অলপ জাগাটো অলপ বেছি কৰি আহিব সেইকাৰণে তলফালে ওপৰৰ পৰা তুমি আৰু অলপ যেন পাইছিলোঁ পেজ লেআউট মাৰ্জিনছৰ পৰা কাষ্টম মাৰ্জিনৰ পৰা তুমি টপত অকণমান দি দিয়া আছে 2 ইঞ্চ বা 1.5 ইঞ্চ আমি গেপ এৰি দিলোঁ অলপ ওপৰৰ পৰা তললৈ আহোঁ এইবাৰ আমি প্ৰিভিউটো চাওঁ যে অলপ এখন পেজত এনেকৈ লাগিছে ফাইল প্ৰিণ্ট কৰি দিলে প্ৰিণ্ট হৈ যাব তো ফাইল ছেভ কৰিলোঁ অ'কে তেনেকুৱা ধৰণে আমি এখন এপ্লিকেশ্যন টাইপিং কৰিব পাৰোঁ তাৰপিছত তাক এনেকুৱা ধৰণে আমি সজাই ল'ব পাৰোঁ হৈ গ'ল তোমালোকে নিজে প্ৰেক্টিছ কৰি চাবা তাৰপিছত যেতিয়া কিবা অসুবিধা হয় এইখিনি আমি চাই দিম অ'কে ঠিক আছে